Hello everyone, welcome to last lecture of reproduction here, how organism do reproduce. Hetu tumalokor class 10 or last lecture to baki asile aji moi di disu kali moi dibok noailo. So আজি আমি হিউম্যান বিংছৰ ডিসকাস কৰিম হিউম্যান বিংছৰ আজি তো খতম কৰিম তাৰপিছত তোমালোকৰ ম্যাগনেটিক ইফেক্ট যেটো চেপ্টাৰ আছে হেতু মই কুইক ৰিভিজন নিদো তাৰ মই লং লেকচাৰ দিম ঠিক আছে হেতু মোস্ট প্ৰবাবলি 4-5টা মান মই লেকচাৰ লৈ পিনি লাহে লাহে মই কভাৰ কৰিম যেহেতু তোমালোকৰ এটা ইউনিট টেষ্ট চলি আছে ইউনিট টেষ্টৰ এক্সামটো খতম কৰি লোৱা তাৰপিছত লাহে লাহে এই ভিডিঅ'ছবিলাক চাই পেলাবা ঠিক আছে যিবিলাকৰ মই লং লেকচাৰ এতিয়া ৰেকৰ্ড কৰিছোঁ তাৰ মই হ'ব পাৰে কুইক ৰিভিজন নিদোঁ ঠিক আছে সেইটো কাৰণে তোমালোকে এই ভিডিঅ'জৰ থ্ৰু দিয়ে তোমালোকে চাবা একেটাই কথা বিকজ কুইক ৰিভিজনৰ অলৰেডি 1 আৱাৰ নিচিনা হৈ যায় আৰু এইখিনিও যদি 30 মিনিট বেছিতকৈ বেছি আধা ঘণ্টা বা এঘণ্টা এটা বেছি লাগিব কিন্তু কনচেপ্টখিনি প্ৰপাৰ ডিছকাছ হ'ব ইয়াত ঠিক আছে চ' ফ্লাৱাৰ্ছৰ ক্ষেত্ৰত আমি সিদিনাখন লাষ্ট লেকচাৰ ডিছকাছ কৰিছিলোঁ কেনেকৈ ক্ৰছ পলিনেশ্যন হৈছিলে কেনেকৈ অভেৰিটো ফ্ৰুইটছ বনিছিলে কেনেকৈ অভিউলটো চিড বনি গৈছিলে আজি আমি হিউমেন বিংছৰ ডিছকাছ কৰিব লওঁতে ষ্টাৰ্টিং ষ্টেট টাৰ্ম এটা আছে ডেট ইজ পিউবাৰ্টি ঠিক আছে হিউমেন বিংছৰ ৰিপ্ৰডাকশ্যন বুলি কথা পাতিলে আমি গ্ৰ'থৰ ফেজ কেইবাটাও আছে এটা আছে যেনেকৈ তোমাৰ নইজ আহি আছিলে হিউমেন বিংছত যেনেকৈ আমি ফ্লাৱাৰ্ছৰ ক্ষেত্ৰত ৰিপ্ৰডাকশ্যনৰ ওপৰত আমি কথা পাতিলোঁ তাত এটা কি আছিলে আমি এটা টাৰ্ম ডিছকাছ কৰিছিলোঁ যে কেপেবল হ'ব লাগিব ঠিক আছে এই ৰিপ্ৰডাকশ্যনৰ কেপেবিলিটিটো আহিব লাগিব এনেকুৱা নহয় যে একদম তুমি সৰু পুলি এটা ৰুই দিলা তাতে আহি পিনি ফ্ৰুটছ লাগি যাব তেনেকুৱাটো নহয় প্ৰপাৰ গ্ৰ'থ হ'ব নহয় জানো প্লেণ্টছটো প্ৰথমত কি থাকে একদম সৰুকৈ পুলি নিচিনাকৈ থাকিব তাৰপিছত অকণ গ্ৰ' কৰি যেতিয়া মেচিয়ৰ হৈ যাব তেতিয়া ফ্ৰুইটছটো তাত গ্ৰ' হয় ঠিক আছে ফ্ৰুইটছ ফ্লাৱাৰ তেতিয়াহে আহিব ছেইম তেনে হিউমেন বিংছতো প্ৰথমত কি আহিব গ্ৰ'থ আহিব ঠিক আছে ৰিপ্ৰডাকশ্যনৰ কেপেবল হ'ব লাগিব তাৰপিছত তো সেই টাৰ্মটো যেতিয়া মানে ৰিপ্ৰডাকশ্যনৰ কেপেবিলিটিটো আহি যায় হিউমেন বডি ইন কেছ অফ হিউমেন বিংছ তেতিয়া আমি সেই টাৰ্মটো আমি পিউবাৰ্টি বুলিকৈ আমি তাক টাৰ্ম এটা দিছোঁ ঠিক আছে চ' পিউবাৰ্টি ইজ আ টাইম পিৰিয়ড অৰ ষ্টেজ অফ হিউমেন ডেভেলপমেণ্ট ঠিক আছে হিউমেনৰ ডেভেলপমেণ্টৰ কেইবাটাও ষ্টেজ আছে ঠিক আছে যেনেকৈ পষ্ট ৰিপ্ৰডাক্টিভো আছে প্ৰি ৰিপ্ৰডাক্টিভো আছে ডিউৰিং ৰিপ্ৰডাকশ্যনো আছে চ' আমি পিউবাৰ্টিটো কোনটো সময়টো কৈছোঁ যোনটো পিৰিয়ডত ডিউৰিং হুইচ এন ইণ্ডিভিজুৱেল শ্ব' গ্ৰ'থ এণ্ড বিকামছ ছেক্সুৱেলি মেচিয়'ৰ ঠিক আছে মানে সিহঁতৰ ৰিপ্ৰডাকশ্যন কৰিব পৰা এতিয়া হৈ গ'ল মানে second okay চোৱা হৈ গ'ল পিউবাৰ্টি মই এক্সপ্লেইন কৰিলোঁ কি হয় ডেফিনেশ্যন আহিলে এনেকৈ লিখিবা ঠিক আছে চ' একচুৱেলি এতিয়া পিউবাৰ্টিটো হয় কি ঠিক আছে আমিতো টাৰ্মটো ডিফাইন কৰিলোঁ যে ডিউৰিং পিউবাৰ্টি কি হয় আমাৰ ৰিপ্ৰডাকশ্যনৰ কেপেবিলিটিটো আহি যায় ঠিক আছে চ' হোৱাট হেপেন্স ডিউৰিং পিউবাৰ্টি চাম অফ দ্য ফিজিকেল চেঞ্জেছ সেইখিনি তোমালোকৰ কুৱেশ্যন আহে ঠিক আছে ফিজিকেল চেঞ্জেছ তো এজটো প্ৰথমত চাই লওঁ ইন কেছ অফ মেল it must be around what 12 to 13 years okay in case of girls it is around 11 to 13 years okay some of the physical changes যিবিলাক আহে তোমালোকৰ যদি লিখিবলৈ আহে কি লিখিবা গ্ৰোথ হয় ঠিক আছে ফেচিয়েল হেয়াৰ গ্ৰোথ হয় ডিপেণ্ডিং অফ ভইচ ইন কেছ অফ মেল কি ভইচটো অকণমান ডিপ হৈ যায় ঠিক আছে ভইচ ক্ৰেক আহে এটা এজ থাকে ঠিক আছে ভইচ ক্ৰেক আহে তো সেইটো কোনটো হয় ফিজিকেল চেঞ্জেছ মানে পিউবাৰ্টি যে আহিছে সেইটো তুমি গম পোৱা যায় তেতিয়া ঠিক আছে চ' ফেচিয়েল হেয়াৰ গ্ৰোথ ডিপেণ্ডিং অফ ভইচ ইনক্ৰিজ ইন লিন মাছল এই যিবিলাক এনেকুৱা টাইপৰ যিবিলাক মাছলছ আছে সেইবিলাক গ্ৰ' হয় ঠিক আছে লাহে লাহে কি হয় গ্ৰ' হয় দেন আণ্ডাৰ আৰ্ম এণ্ড পিউবিক হেয়াৰ গ্ৰোথ হয় তাৰপিছত এনলাৰ্জমেণ্ট অফ দ্য জেনাইটেলছ অ'কে দেন ইন কেছ অফ গাৰ্লছ আণ্ডাৰ আৰ্ম এণ্ড পিউবিক হেয়াৰ গ্ৰোথ বোথ কেছ দেন ইনক্ৰিজ ইন ফেট মাছ অকণমান কি হয় ফেটছ ডেভেলপ হ'বলৈ ধৰে ঠিক আছে দেন ব্ৰেষ্ট ডেভেলপমেণ্ট এণ্ড ফাৰ্ষ্ট পিৰিয়ড ডেট ইজ মেনাৰ্ক
মেনাৰ্ক বুলি কোৱা হয় ফাৰ্ষ্ট পিৰিয়ড যেতিয়া আহে তাক আমি কি কওঁ মেনাৰ্ক বুলি কওঁ ঠিক আছে আৰু যেতিয়া খতম হৈ যায় তেতিয়া আমাৰ মেন'প'জ এইটো আমি এতিয়া চাম ঠিক আছে অ'কে চ' ফাৰ্ষ্ট অফ অল আমি ফিজিকেল চোৱা এইবিলাক কি হয় এইবিলাক ছেকেণ্ডেৰী চেঞ্জেছ হয় ঠিক আছে এইবিলাক কি হয় ছেকেণ্ডেৰী চেঞ্জেছ হয় যোনবিলাক আমি ডিউৰিং পিউবাৰ্টি আমি অবজাৰ্ভ কৰিব পাৰোঁ ঠিক আছে এতিয়া তাৰ যিবিলাক মেইন পাৰ্ট ইট ইজ ছেক্সুৱেল অৰ্গেন যোনটো থ্ৰুদি মানে গোটেই প্ৰচেছটো ৰেগুলেট হ'ব ঠিক আছে ৰিপ্ৰডাক্টিভ গ্লেন্স বুলি ক'ম ইন কেছ অফ মেল কি হয় ইন কেছ অফ ফিমেল কি হয় আৰু তাহাঁতি কি কেনেকুৱা হৰম'ন ৰিলিজ কৰে ঠিক আছে অ'কে ইন কেছ অফ মেল দিছ শুড বি টেষ্টিছ এণ্ড টেষ্টিছ উইল ৰিলিজ হোৱা টেষ্টষ্টেৰন এইটো তোমাৰ মনত ৰাখিবা এইটো টেষ্টষ্টেৰন বুলি কোৱাৰ লগে লগে দিছ ইজ এ মেল হৰম'ন ঠিক আছে দেন ফিমেল বুলি কোৱাৰ লগে লগে কি হ'ব ছেক্সুৱেল অৰ্গেন উইল বি অভেৰী ঠিক আছে তোমালোকে বেলেগ লিখি নাহিবা ঠিক আছে অ'কে অভেৰী ইজ দ্য মেইন পাৰ্ট যিটো মানে প্ৰাইমেৰী বুলি কয় ঠিক আছে বাকী চবটোবিলাক ছেকেণ্ডেৰী পাৰ্ট হয় ঠিক আছে অ'কে চ' অভেৰীত কি ৰিলিজ হয় ইষ্ট্ৰজেন এণ্ড প্ৰজেষ্টেৰন ঠিক আছে এই দুটা হৰম'ন ইন কেছ অফ ফিমেল ৰিলিজ হ'ব তাৰপিছত টেষ্টিছে স্পাৰ্ম চিক্ৰেট কৰিব এণ্ড অভেৰী উইল প্ৰডিউচ ৱাট অভাম ইন ইচ মান্থ অ'কে ঠিক আছে চ' চাম অফ দ্য ডিফাৰেঞ্চ বিটুইন স্পাৰ্ম এণ্ড অভাম সেইটো মই প্ৰিভিয়াছ ক্লাছতো ডিছকাছ কৰিছিলোঁ পটককৈ তোমালোকে গো থ্ৰু কৰি লোৱা ঠিক আছে বেলেগ একো কৰিব নালাগে বাকী স্পাৰ্মটো স্পাৰ্মতে জেনেচিছৰ থ্ৰুদি প্ৰডিউচ হয় এণ্ড অভামটো জেনেচিছৰ থ্ৰুদি প্ৰডিউচ হয় ঠিক আছে পাৰ মান্থ এটা ৰিলিজ হয় তোমালোকে দুটা অভেৰী আছে বুলি ভাবি দুটা ৰিলিজ হয় বুলিকে নাভাবিবা ঠিক আছে অনলি ওৱান ইজ ৰিলিজ পাৰ মান্থ এণ্ড স্পাৰ্ম ৰিলিজড ইন লাৰ্জ নাম্বাৰ্ছ মিলিয়নছ অফ স্পাৰ্মছ ৰিলিজ হয় ঠিক আছে প্ৰডিউচ ইন টেষ্টিছ এইটো প্ৰডিউচ ইন অভেৰী sperms are mobile, swim using tails, and ovum are immobile. This is smaller, this is larger. That difference between মই ডিছকাছ কৰিছিলোঁ ঠিক আছে অ'কে নেক্সট দিছ ইজ দ্য মেইল ৰিপ্ৰডাক্টিভ অৰ্গেন ইয়াত তোমালোকে কিছুমান টাৰ্ম ডিফাইন কৰিবলৈ যেনে কোনটো কি পাৰ্ট হয় ঠিক আছে অকণমান চাই ল'লে হ'ব বেলেগ একো মানে ডায়গ্ৰামটো অবভিয়াছলি নাহে ঠিক আছে আৰু ডায়গ্ৰাম আহিলেও অৰত তোমালোকৰ ফ্লাৱাৰ ডায়গ্ৰাম দিব তোমালোকে ফ্লাৱাৰটো বনাই আহিবা ঠিক আছে এইটো বনাব নালাগে অ'কে চ' এইবিলাক টাৰ্মবিলাক চাই লোৱা টাৰ্মবিলাকৰ মই ফাংচনখিনি ডিছকাছ কৰি দিম ঠিক আছে অ'কে অ'কে চোৱা মেইন পাৰ্ট মই কোনটো ক'লোঁ টেষ্টিছ বুলি ক'লোঁ নহয় জানো টেষ্টিছৰ ভিতৰত দুটা বস্তু মেইন সোমাই আছে দেট ইজ ওৱান ইজ চেমিনিফেৰাছ টিবিউল আণ্ডাৰ ওৱান ইজ লেডিক চেল ঠিক আছে এই যিটো চেমিনিফেৰাছ টিবিউল থাকে ইয়াৰ ভিতৰত থাকে এনেকৈ সেই চেমিনিফেৰাছ টিবিউলটোৱে কি কৰে প্ৰডিউচ ইমমেচিয়ৰ স্পাৰ্ম চেল ঠিক আছে স্পাৰ্ম চেল প্ৰডিউচ কোনে কৰিব ডেট ইজ চেমিনিফেৰাছ টিবিউল আৰু সেইটো মেচিয়ৰ নহয় তেতিয়া ঠিক আছে ষ্টাৰ্টিঙত কি থাকে ইমমেচিয়ৰ হৈ থাকে ঠিক আছে এণ্ড যিটো টেষ্টষ্টেৰন যিটো হৰম'ন আছিলে ডেট উইল বি ৰিলিজ বাই লেডিক চেলছ ঠিক আছে ডেট উইল বি ৰিলিজ বাই হোৱাট লেডিক চেলছ মনত ৰাখিব পাৰিবা ঠিক আছে আৰু ইয়াত যিটো টেম্পাৰেচাৰ থাকে ডেট উইল বি এৰাউণ্ড 2 to 2.5 ডিগ্ৰী চেলচিয়াছতকৈ কাৰণে কম থাকিব ঠিক আছে অ'কে তোমাক নালাগে অ'কে চ' ষ্ট্ৰাকচাৰটো যদি আমি চাওঁ এই পাৰ্টটো আমি টেইল বুলি কওঁ ঠিক আছে একদম ষ্টাৰ্টিং এই পিচটো আমি হেড পিচ বুলি কওঁ হেড পিচটোত আমাৰ নিউক্লিয়াছো থাকে DNA-টো থাকে ঠিক আছে এণ্ড দিছ পাৰ্ট ইজ মাইট্ৰকণ্ড্ৰিয়া যোনটোৱে মানে পাৱাৰ হাউচ হয় মানে ঠিক আছে আৰু টেইলটোৱে কিহত হেল্প কৰে মটিলিটিত হেল্প কৰে অ'কে ঠিক আছে তো ফাংচনবিলাক পটাপট আমি চাই লওঁ টেষ্টিছৰ ফাংচন কি প্ৰডিউচ স্পাৰ্ম প্ৰডিউচ দ্য হৰম'ন টেষ্টষ্টেৰন এণ্ড চেমিনিফেৰাছ টিবিউলৰ ফাংচন কি হয় ইমমেচিয়ৰ স্পাৰ্ম চেল প্ৰডিউচ কৰে দেন এপিডিডাৰ্মিছে কি কৰিব ইয়াত দেখিছিলা তোমালোকে এপিডিডাৰ্মিছ ক'ত আছিলে আচ্ছা তোমালোকৰ ডায়গ্ৰামটোত নাই চ' আমি গোটেইখিনি ফাংচন নালাগে এতিয়া অ'কে আচ্ছা এই পাৰ্টটো নালাগে আমাক ঠিক আছে ৱেইট এই পাৰ্টটো নালাগে যদি কাৰোবাৰ মন গৈছে নে চাব পাৰে এই পাৰ্টটো আমাক দৰকাৰ নাই ঠিক আছে অ'কে দেন আহি গ'ল তোমাৰ ফিমেল ৰিপ্ৰডাক্টিভ চিষ্টেম ইয়াতো তোমাৰ A1 পেয়াৰ্ছ অফ অভেৰিজ আছে হৰম'নছ মই আগতে ক'লোঁ ইষ্ট্ৰজেন এণ্ড প্ৰজেষ্টেৰন ৰিলিজ কৰে ঠিক আছে এইটো ইমান ডিপত যাব নালাগে ঠিক আছে বেছি ডিপৰ দৰকাৰ নাই আমাক এই ফাংচনছখিনি তোমালোকে চাব মন গ'লে চাই ল'ব পাৰে এই ফাংচনছ তোমালোকক নুসুধে ঠিক আছে মেইন সুধা পাৰ্টখিনি আমি ডিছকাছ কৰি লওঁ অ'কে এতিয়া চোৱা চ' যেতিয়া কি হয় অভামটো যেতিয়া প্ৰডিউচ হ'ব ঠিক আছে অভিউলেশ্যন বুলি কয় তাক অভিউলেশ্যন এট দ্য এণ্ড অফ দ্য মান্থ যেতিয়া অভিউলেশ্যন হ'ব ঠিক আছে যেতিয়া এইকেইটা প্ৰডিউচ হ'ব তেতিয়া ইয়াত এইটো ফিম্ব্ৰিয়ে বুলি কয় এইটো কি হয় ফিম্ব্ৰিয়ে তাহাঁতি কি কৰে এই এগটো কেপচাৰ কৰি দিয়ে ঠিক আছে কেপচাৰ কৰি অলম'ষ্ট ইমানলৈকে আহিব ঠিক আছে অভামটো ইমানলৈকে আহিব আৰু স্পাৰ্মটো ইয়াৰ থ্ৰুদি এনেকৈ আহি এইকণত ফাৰ্টিলাইজেশ্যন হৈ যায় ঠিক আছে ফাৰ্টিলাইজেশ্যন মানে জইন হয় দুটা বস্তু জইন হোৱাৰ পিছত কি হ'ব ইয়াৰ পৰা তোমাৰ জাইগত বনিবলৈ ষ্টাৰ্ট হৈ যাব ঠিক আছে বস্তুটো চেল ডেভেলপমেণ্ট হৈ এইকণত আহি পিনি ইমপ্লাণ্টেশ্যন হৈ যায় মানে ইয়াত আহি পিনি এটেচ হৈ যায়
আৰু এই পাৰ্টত তোমাৰ প্লাচেণ্টা বুলি বস্তু এটা ফৰ্ম হৈ যায়, তাৰ থ্ৰুদি মানে নিউট্ৰিশ্যন পাই থাকে, ঠিক আছে। অ'কে, চ' অভিউলেশ্যন মানে কি, ৰিলিজ অফ অভম ফ্ৰম অভেৰি, দিছ ইজ হোৱাট অভিউলেশ্যন। ইয়াত অকণ শ্বৰ্ট ডায়েগ্ৰাম এটা আছে, অভমটো ইয়াত আহি যায়, ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত লাহে লাহে এনেকৈ আহি পিনি কেইবাটাও নাম থাকে প্ৰত্যেকটো ষ্টেজৰ, আহি পিনি তোমাৰ ইয়াত ইমপ্লাণ্ট হৈ যাব, ঠিক আছে। দিছ ইজ ইউটেৰাছ। অ'কে, ঠিক আছে। অ'কে, এইটো ষ্টেজকেইটা ডিফাইন কৰা আছে ইয়াত। ফাৰ্টিলাইজেশ্যন হোৱাৰ পিছত 2 ষ্টেজ, দেন 4 চেল ষ্টেজ, দেন 8 চেল ষ্টেজ, মৰুলা, ব্লাষ্টুলা এনেকৈ নাম থাকে, যোনটো তোমালোকক ইমান এতিয়া দৰকাৰ নাই, ঠিক আছে। অ'কে, ঠিক আছে। এতিয়া ইমপ্লাণ্টেশ্যনটো আমি ডিছকাছ কৰোঁ। ইমপ্লাণ্টেশ্যন মানে কি, যেতিয়া ইউটেৰাছত গৈ পিনি বস্তুটো মানে এবজৰ্ব হৈ যাব, এনেকৈ ইমপ্লাণ্ট হৈ যাব, ঠিক আছে। তেতিয়া এটেচমেণ্ট অফ গ্ৰ'য়িং এম্ব্ৰিঅ' টু দ্য এণ্ডোমেট্ৰিয়াম অফ ইউটেৰাছ, তাক আমি কি বুলি ক'ম, ইমপ্লাণ্টেশ্যন বুলি কওঁ, ঠিক আছে। অ'কে, চ' এতিয়া কথা আহিলে কি, হাউ ডাজ গ্ৰ'য়িং এম্ব্ৰিঅ' ফিটাছ গেট নিউট্ৰিশ্যন, ঠিক আছে। যিটো তোমাৰ এম্ব্ৰিঅ'টো আল্টিমেটলি কি হ'বগৈ, চাইল্ড হ'বগৈ, নহয় জানো। তো সেই এম্ব্ৰিঅ'টোৱে নিউট্ৰিশ্যনটো কাৰ থ্ৰুদি পায়, প্লেচেণ্টা নামৰ টিচু এটা থাকে, সেই টিচুটোৰ থ্ৰুদি তোমাৰ এই যে ইউটেৰাছটো পালা, এনেকৈ ইউটেৰাছত যিটো ইমপ্লাণ্টেশ্যন হ'ল, তাৰ মাজত এনেকৈ গেপ এটা নাথাকিব জানো। তো ইয়াৰ থ্ৰুদি মানে গোটেই নিউট্ৰিশ্যনখিনি পাই থাকিব, ঠিক আছে। এণ্ড দিছ ইজ আম্বিলিকেল কৰ্ড, ঠিক আছে। দিছ ইজ হোৱাট আম্বিলিকেল কৰ্ড, যোনটো আমাৰ নাড়ীৰ লগত লাগি থাকিব এনেকৈ, ঠিক আছে। তো ইয়াৰ থ্ৰুদি গোটেই নিউট্ৰিশ্যনখিনি পাই থাকে, আৰু সেই নিউট্ৰিশ্যন য'ৰ পৰা পায় সেই টিচুটোৰ নাম হৈ গ'ল তোমাৰ প্লাচেণ্টা, যোনটো মাদাৰ আৰু চাইল্ডক কানেক্ট কৰি ৰাখিব, ঠিক আছে। ইমানটো জানিলে হৈ যাব। অ'কে, চ' এতিয়া কেনেকৈ হেল্প কৰে চোৱা, প্লাচেণ্টাত এনেকুৱা কি বস্তু চাগে যাৰ থ্ৰুদি গোটেই তোমাৰ এক্সক্ৰিশ্যন হওক, নিউট্ৰিশ্যন হওক, গোটেইখিনি বস্তু মানে মেইন বস্তু প্লাচেণ্টাটোৱে হয়, ঠিক আছে। চ' প্লাচেণ্টাত ভিলাই নিচিনা বস্তু কিছুমান থাকে, এনেকৈ ফিংগাৰ লাইক প্ৰজেকশ্যন বুলি আমি যেনেকৈ ষ্টমকত পাওঁ, তেনেকৈ তোমাৰ প্লাচেণ্টাটো থাকে, which provides large surface area for glucose and oxygen to pass from the mother to the developing embryo, মানে মাদাৰৰ পৰা এম্ব্ৰিঅ'টোলৈ গোটেই গ্লুক'জ আৰু অক্সিজেন ট্ৰান্সফাৰ কৰিবলৈ আমাৰ প্লাচেণ্টাত কি ভিলাই নিচিনা ষ্ট্ৰাকচাৰ কিছুমান থাকে। সেই ভিলাই থ্ৰুদি, আৰু ভিলাইটো কেলৈ লাগিছিলে চোৱা, ষ্টমাকতো আমি পাইছিলোঁ ভিলাইটো এটা কাৰণতে লাগিছে, যাতে ছাৰ্ফেচ এৰিয়াটো আমি বেছি পাওঁ, আৰু ছাৰ্ফেচ এৰিয়া যেতিয়া বেছি হয় তেতিয়া এক্সচেঞ্জটো ইজি হয়, ঠিক আছে, মানে বহুত বেছি কোৱান্টিটিত হ'ব পাৰে, ঠিক আছে। ৱেষ্ট টু পাছ ফ্ৰম দ্য এম্ব্ৰিঅ' টু দ্য মাদাৰ থ্ৰু দ্য প্লাচেণ্টা, ৱেষ্ট হওক নিউট্ৰিশ্যন হওক, দুইটাই এই প্লাচেণ্টা থ্ৰু দিয়ে ট্ৰান্সফাৰ হয়, ঠিক আছে। হোৱাট ইজ প্লাচেণ্টা? প্লাচেণ্টা ইজ এ স্পেচিয়েলাইজ টিচু ফৰ্ম ডিউৰিং হোৱাট প্ৰেগনেঞ্চি। অ'কে, ঠিক আছে। চ' এইটো এটা এনিমেশ্যন হয়। অ'কে, ঠিক আছে। এতিয়া চোৱা, ইয়াত আৰু এটা ইম্পৰ্টেণ্ট টপিক আছে। সেই ইম্পৰ্টেণ্ট টপিকটো কি, যে এই যেতিয়া আমি এগটো, ঠিক আছে, এগটো অভিয়ে প্ৰডিউচ কৰিলে, তাৰপিছত স্পাৰ্মে ফাৰ্টিলাইজ কৰিলে, ঠিক আছে। কৰাৰ পিছত বস্তুটোৰ নৰ্মেল প্ৰচেছ কি হয়, তোমাৰ ইমপ্লাণ্টেশ্যন হ'ব লাগে, ঠিক আছে। বাট ইন কেছ পাৰ মান্থ যদি সেই এগটো যদি ফাৰ্টিলাইজ নহয়, ঠিক আছে, ইন কেছ এগটো যদি ফাৰ্টিলাইজ নহয়, ফিমেল অভেৰীৰ পৰা যিটো প্ৰডিউচ এগ ওৱান্স এ মান্থ যিটো হ'ব, তো সেইটো যদি ফাৰ্টিলাইজ নহয়, ডেট কি হ'ব, যিখিনি মানে প্ৰিপেৰেশ্যন হৈছিলে ন, এতিয়া ইউটেৰাছত প্ৰিপেৰেশ্যন কিছুমান হৈছিলে, কিহৰ কাৰণে প্ৰিপেৰেশ্যন হৈছিলে, যাতে এম্ব্ৰিঅ'টো আহি পিনি ইয়াত ইমপ্লাণ্ট হ'ব পাৰে, মানে ৱালটো ঠিক হৈ গৈছিলে, ঠিক আছে। এইটো চোৱা, দিছ ইজ ইউটেৰাছ। ছাপ'জ ইউটেৰাছৰ এই ৱালখিনি কি হৈ যায়, এনেকৈ ঠিক হৈ যায়, অলপ শকত হৈ যায়, যাতে কি হয়, ইয়াত ইমপ্লাণ্টেশ্যন হ'ব পাৰে, ঠিক আছে। ইমপ্লাণ্টেশ্যন হ'ব পাৰে আৰু প্ৰপাৰ প্লাচেণ্টা ফৰ্ম হ'ব পাৰে, নিউট্ৰিশ্যন পাব পাৰে। এতিয়া যেতিয়া গম পালে বডিটোৱে যে ফাৰ্টিলাইজেশ্যন নাই হোৱা, ঠিক আছে, তো এগটোতো এনেকৈ থাকি যাব নোৱাৰে, এগটো কি হ'ব, এতিয়া তাক আমি কিবা এটা প্ৰপাৰ ৱেট আমি তাক উলিয়াই দিব লাগিব, ঠিক আছে। চ' এগ প্লাছ ইউটেৰাছ ৱাল প্লাছ ব্লাড চেলছ যিমানখিনি, মানে চোৱা, এগৰ লগত আৰু বহুত বস্তু হৈছিলে, এটাতো এগ প্ৰডিউচ হৈছিলে, ঠিক আছে। এগৰ লগতে এই গোটেই প্ৰিপেৰেশ্যন যিখিনি আছিলে, গোটেই টিচুখিনি যিখিনি ইয়াত ডেভেলপ হৈছিলে, ইউটেৰাছৰ ৱালটো মানে, ঠিক আছে, আৰু ব্লাড ভেচেলছ যিখিনি, মানে চোৱা, এতিয়া আহিব ইয়াত এম্ব্ৰিঅ', ঠিক আছে। এম্ব্ৰিঅ'টোৱে প্ৰপাৰ নিউট্ৰিশ্যন পাব লাগিব, চোৱা ভালকৈ চাবা, দিছ ইজ ইউটেৰাছ। এইটো এম্ব্ৰিঅ' আহিলে, এম্ব্ৰিঅ'টোৱে প্ৰপাৰ নিউট্ৰিশ্যন পাব লাগিব, তাৰ কাৰণে কি লাগিব, আমাৰ প্ৰপাৰ নেটৱৰ্ক অফ ব্লাড ভেচেল লাগিব, ঠিক আছে। ব্লাড ভেচেলটো আমাৰ কাৰ লগত এটেচ থাকিব, প্লাচেণ্টাৰ লগত এটেচ থাকিব। তো প্লাচেণ্টাৰ থ্ৰুদি গোটেই নিউট্ৰিশ্যনখিনি কোনে পাই থাকিব, এম্ব্ৰিঅ'ই পাই থাকিব, ঠিক আছে। তো ইয়াত তিনিটা বস্তু আছে, ওৱান ইজ এগ, ঠিক আছে, যোনটো আহি পিনি ইমপ্লাণ্ট হ'ব, মানে এম্ব্ৰিঅ'টো ইমপ্লাণ্ট হ'ব, বাট এতিয়া যিহেতু ফাৰ্টিলাইজ নহ'লে, সেইটো কাৰণে এতিয়া আমি ইয়াক এগ বুলি কৈছোঁ, ঠিক আছে। এগ প্লাছ প্ৰিপেৰেশ্যনটো হৈ আছিলে ন, এনেকুৱাটো নহয় যে একদম আহি পাব তেতিয়া প্ৰিপেৰেশ্যন কৰিব। ওৱান্স এগ ইজ ৰিলিজ, তাৰপিছৰ পৰা তোমাৰ মানে এগটো যেনেকৈ ফৰ্মেশ্যন হোৱা প্ৰচেছ এটা থাকে, তেনেকৈ ইয়াত প্ৰিপেৰেশ্যনো হৈ থাকে, যে ৱালটো ঠিক হ'ব, মানে ঠিক আছে, লগে লগে মানে চলি থাকে। তো অ'কে, মানে যাতে একো দিগদাৰ নহয় পিছতকৈ। অ'কে, তাৰপিছতে ইউটেৰাছ ৱাল হৈ গ'ল, এণ্ড যিখিনি ব্লাড ভেচেলছ আছিলে, গোটেইখিনি একেলগতে কি হ'ব, শ্বেড হৈ যাব। শ্বেড মানে কি হ'ব, ওলাই আহিব, ঠিক আছে। চ' দিছ উইল কজ ব্লিডিং ইন ফিমেলছ কল মেনষ্ট্ৰুৱেশ্যন। তো মেনষ্ট্ৰুৱেশ্যনৰ কুৱেশ্যন আহিলে এনেকৈ লিখিবা, তাতকৈ বেছি লিখিব নালাগে। অ'কে,
Okay, so বুজি পালা এতিয়া হোৱাট হেপেন্স when egg is not fertilized, thick lining of uterus area যিটো ডেভেলপ হয়, দেখিছা নহয় ডায়েগ্ৰামত আছে, তো সেইটো কি হৈ যাব, শ্বেড হৈ যাব, ঠিক আছে। অ'কে, ঠিক আছে। চ' ফৰ এক্সাম্পল এতিয়া দুটা টাৰ্ম আছে, ওৱান ইজ মেনাৰ্ক এণ্ড আনাডাৰ ওৱান ইজ মেনোপ'জ, ঠিক আছে। চ' গাৰ্ল চাইল্ড এটা ডেভেলপ হৈ পিনি যেতিয়া পিউবাৰ্টি এণ্টাৰ কৰিলে, পিউবাৰ্টি কৰাৰ লগে লগে ফাৰ্ষ্ট মেনষ্ট্ৰুৱেশ্যন যেতিয়া হ'ব, ডেট ইজ নন ইজ মেনাৰ্ক এণ্ড এট দ্য হুইচ বিগিন এট দ্য এজ অফ what 11 to 12 years, which is also known as puberty period। তাৰ পিছত যেতিয়া মেনোপ'জ মিনছ এৰাউণ্ড 45 to 50 years old, ঠিক আছে, যেতিয়া হৈ যাব তেতিয়া মেনষ্ট্ৰুৱেশ্যন ষ্টপ হৈ যাব, ঠিক আছে। অ'কে, now some term related to reproductive health, ঠিক আছে। কিছুমান ডিজিজ আছে which can be transmitted sexually, এটি sexually transmitted disease বুলি কয়, STD বুলি কয়, ঠিক আছে, STD বুলি কয়, আৰু কিছুমান নাম আছে সেইখিনি আমি পিছত পাম, ঠিক আছে। so disease which can be spread from one person to another person during sexual intercourse are known as sexually transmitted diseases, this is definition। so for example HIV, AIDS, genital warts, gonorrhea, syphilis, এইবিলাক কিছুমান ডিজিজ আছে, ঠিক আছে। অ'কে, নাও এতিয়া চোৱা কি হয়, এতিয়া কণ্ট্ৰাচেপশ্যনৰ ওপৰত কথা পাতিছে, ঠিক আছে। আমাৰ ক্লাছ 10 বুকৰ কণ্ট্ৰাচেপশ্যনৰ কিছুমান কথা আছে, তাত তোমাৰ জাষ্ট ইমানটো মনত ৰাখা যে হোৱাট ইজ কণ্ট্ৰাচেপশ্যন, বাকী এক্সাম্পলছৰ ইমান ধ্যান দিব নালাগে, ঠিক আছে। চ' মেথডছ অৰ টেকনিক্স এডপ্টেড টু প্ৰিভেণ্ট প্ৰেগনেঞ্চি এজ এ কনচিকুৱেঞ্চ অফ ছেক্সুৱেল ইণ্টাৰক'ৰ্ছ। ফৰ এক্সাম্পল কিছুমান এটা ইনচিডেণ্ট থাকে ন, য'ত প্ৰিপেয়াৰ নাই হোৱা, ঠিক আছে। ফৰ এক্সাম্পল দ্য পেৰেণ্টছ আৰ নট প্ৰিপেয়াৰ্ড বা এনেকুৱা ইনচিডেণ্ট হৈ গ'ল, ফৰ এক্সাম্পল এতিয়া হৈ থাকে ন, যেনেকৈ ৰেপ কেছ হৈ থাকে বা কিবা এনেকুৱা হৈ থাকে, তো তেনেকুৱা ক্ষেত্ৰত কি হয়, কণ্ট্ৰাচেপশ্যনটো ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে, বিকজ দিছ ইজ হোৱাট ক্ৰিমিনেল নহয় জানো, এইটো মানে আনথট, মানে নভবাকৈ বস্তুখিনি হৈ যোৱা হয়। তো তেনেকুৱা ক্ষেত্ৰত আমাৰ কণ্ট্ৰাচেপশ্যনৰ ৰ'ল কিছুমান আছে, তো সেইটো আমি ইয়াত পঢ়িব লাগিব, ঠিক আছে। চ' ফাৰ্ষ্ট পইণ্ট আহিব তোমালোকৰ যে হোৱাই কণ্ট্ৰাচেপ্টিভ মেথড শ্বুড বি এডপ্টেড, ঠিক আছে। তোমালোকৰ এক্সাৰচাইজ কুৱেশ্যন আছে, চাবা হোৱাই কণ্ট্ৰাচেপ্টিভ মেথড শ্বুড বি এডপ্টেড, ডাইৰেক্ট আনচাৰ্ছখিনি লিখি দিছোঁ, জাষ্ট সিমানটোৱে তোমালোকে এক্সামত লিখিলে হৈ যাব, ঠিক আছে। চ' ফাৰ্ষ্ট পইণ্ট টু মেইনটেইন দ্য পপুলেশ্যন চাইজ বাই প্ৰিভেণ্টিং আনৱান্টেড চিলড্ৰেন, অ'কে, ফাৰ্ষ্ট পইণ্ট ইজ দিছ, বুজি পাইছে, টু মেইনটেইন দ্য ডিষ্টেঞ্চ বিটুইন টু চিলড্ৰেন এণ্ড টু প্লেন ফেমিলি চাইজ, ঠিক আছে, এণ্ড টু প্ৰিভেণ্ট ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজেছ, ঠিক আছে, ডিজিজৰ পৰা বাচিবলৈও ইউজ কৰা হয়, ঠিক আছে। অ'কে, নাও এই তিনিটা পইণ্টছ তোমালোকে লিখিবা, বেছি মাৰ্কছৰ এনেও নাহে, অ'কে, হৈ যাব। চ' টাইপছ অফ কণ্ট্ৰাকশ্যন কেইবাটাও থাকে, মেকানিকেল থাকে, কেমিকেল মেথডছ থাকে, আইউডিজ থাকে, দেন চাৰ্জিকেল মেথডছ থাকে, ঠিক আছে। মেকানিকেল বেৰিয়াৰ ফিজিকেল ডিভাইচেছ এইকেইটা আছে, ঠিক আছে। দেন তোমাৰ ফিজিকেলি যিবিলাক মানে ৰখোৱা হয়, ঠিক আছে। দেন বেৰিয়াৰ মেথড প্ৰিভেণ্ট দ্য ট্ৰান্সমিশ্যন অফ, ইয়াত আৰু এটা কুৱেশ্যন আহি যায়, সেইটো তোমালোকে চোৱা, ইম্পৰ্টেণ্ট পইণ্ট যিবিলাক আছে সেইকেইটা কৈ দিছোঁ। বেৰিয়াৰ মেথডত কি হয়, ফিজিকেলি স্পাৰ্ম এণ্ড ওভামটো কি হয়, ইণ্টাৰচেক্ট হোৱাৰ পৰা ৰখায়, ঠিক আছে। অ'কে, বাট তাৰ আৰু এটা বেনিফিটো আছে, বেনিফিট ইজ হোৱাট, ডেট ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ যিবিলাক থাকে সেইবিলাক তোমাৰ নহয় কেতিয়াও, ঠিক আছে, যদি মেকানিকেল বেৰিয়াৰ যদি কোনোবাই যদি প্ৰিফাৰ কৰিছে, ঠিক আছে। বিকজ ইট উইল প্ৰিভেণ্ট ইণ্টাৰমিক্সিং অফ বডি ফ্লুইডছ, অ'কে, হোৱাই বুলি আহিলে এইটো লিখিবা, হৈ গ'ল। ইট ইজ অ'কে। নেক্সট আহি গ'ল তোমাৰ কেমিকেল মেথড কিছুমান আছে, সেই কেমিকেল মেথডত তোমাৰ অৰেল পিলছ কিছুমান থাকে, ঠিক আছে, সেইবিলাক ইউজ কৰে যাতে সেইটো কেমিকেলি মানে হয় বস্তুটো, কেমিকেলি তোমাৰ ওভাম প্ৰডাকশ্যন ৰখাই দিব, বা স্পাৰ্ম চেল যদি এণ্ট্ৰি হয় কিল কৰি দিব, বা ইমপ্লাণ্টেশ্যন তোমাৰ, ঠিক আছে, কেইবাটাও ষ্টেজ আছে নহয় জানো, এটাতো স্পাৰ্ম আহি পিনি যদি ফাৰ্টিলাইজ কৰিব নোৱাৰে তেতিয়াও তোমাৰ কণ্ট্ৰাচেপশ্যন হৈ গ'ল, আৰু বা স্পাৰ্মখিনি মাৰি পেলালে, বা ওভামটোৱে কিবা এটা কৰিলে, বা যদি তোমাৰ প্ৰডিউচ হৈও গ'ল, ঠিক আছে, এম্ব্ৰিঅ' প্ৰডিউচ হৈ গ'ল, বাট এম্ব্ৰিঅ' প্ৰডিউচ হোৱাৰ পিছতো যদি ইমপ্লাণ্ট হোৱাৰ পৰা যদি ৰখাই দিলে তেতিয়াও সেইটো লেভেলটো কণ্ট্ৰাচেপশ্যন হৈ যায়, ঠিক আছে। চ' দিজ মেথডছ হেভ চাৰ্টেইন ছাইড ইফেক্ট অলছ', মানে ছাইড ইফেক্ট কাৰ আছে, কেমিকেল মেথডছৰ ছাইড ইফেক্ট আছে বুলি কৈছে, ঠিক আছে। এণ্ড ইট কেনট প্ৰিভেণ্ট ট্ৰান্সমিশ্যন অফ STD, তাৰ প্ৰিভিয়াছটোত আমি কি চাইছিলোঁ, ইট কেন প্ৰিভেণ্ট STD, বাট ইন দিছ কেছ ইট কেনট প্ৰিভেণ্ট STD, অ'কে। তাৰপিছত ইউটেৰাইন কণ্ট্ৰাচেপ্টিভ ডিভাইচেছ কিছুমান আছে, যেনেকৈ হৰম'নেল IUD এণ্ড কপাৰ IUD, জাষ্ট এক্সাম্পল মনত ৰাখা, অ'কে, ঠিক আছে। চ' ইহঁতি কেনেকৈ কাম কৰে, ইহঁতৰ শ্বেপটোকে চোৱা, দিজ আৰ স্মল টি শ্বেপড ডিভাইচেছ ডেট আৰ প্লান্টেড ইন দ্য ইউটেৰাছ থ্ৰু দেৰ আৰ টু টাইপছ অফ IUD, ওৱান ইজ কপাৰ ৰিলিজিং IUD এণ্ড আনাডাৰ ওৱান ইজ হৰম'নেল ৰিলিজিং IUD, ঠিক আছে। তো কপাৰ ৰিলিজিং IUD কি হয়, তাহাঁতি মানে মটিলিটিটো মানে একদম ডাউন কৰি পেলাই, ঠিক আছে, মানে স্পাৰ্মটো জাষ্ট এণ্ট্ৰি কৰিছে, বাট মটিলিটি যদি নাই সি মুভ কৰিব নোৱাৰিব ন, ঠিক আছে। চ' প্ৰিভেণ্ট স্পাৰ্ম ফ্ৰম ৰিচিং দ্য ফেল'পিয়ান টিউব এণ্ড প্ৰিভেণ্টছ ইমপ্লাণ্টেশ্যন এণ্ড স্পাৰ্মিচাইডেলো হয়, বিকজ ইট উইল কিল স্পাৰ্ম। তো কেনেকৈ কাম কৰে কপাৰ IUD, এনেকৈ কাম কৰে, ঠিক আছে। তেনে আহি গ'ল তোমাৰ হৰম'নেল IUD, হৰম'নেল IUD কি কৰিব, ইট হৰম'ন ৰিলিজ কৰিব, ঠিক আছে। ইট উইল ৰিলিজ হৰম'নছ ইন দ্য বডি হুইচ প্ৰিভেণ্টছ দ্য ফৰ্মুলেশ্যন অফ এগছ, মানে হৰম'নে তোমাৰ এগছৰ লেভেলত কাম কৰে, এগছ ফৰ্ম হোৱা
eggs form হ'বলৈ তোমাৰ ৰখায় and this will kill sperm. Then surgical methods আহি গ'ল তোমাৰ vasectomy and tubectomy. In case of vasectomy vas deferens যিটো থাকে সেইটো তোমাৰ অকণমান কি হয় সাৰ্জিকেলি তাক কাট ডাউন কৰা হয় যাতে কি হয় স্পাৰ্মটো যাতে ট্ৰেভেল কৰিব নোৱাৰে ঠিক আছে এণ্ড ইন কেছ অফ টিউবেক্টমি fallopian tube is cut and the two ends are sealed. Okay, ইয়াত দেখিছা okay ঠিক আছে do not and ইয়াত কি হ'ল কেমিকেল সাৰ্জিকেল এণ্ড IOT যিমানখিনি আমি মেথডছ পালোঁ যেনেকৈ আমি কি পালোঁ বেৰিয়াৰ পালোঁ ঠিক আছে এটা দেন ওৱান ইজ কেমিকেল পালোঁ সাৰ্জিকেল পালোঁ IOT পালোঁ এই কেমিকেল সাৰ্জিকেল IOT ইয়াৰ ভিতৰত এটা মেথডো তোমাৰ STD পৰা প্ৰিভেণ্ট নকৰে ঠিক আছে অনলি ওৱান মেথড ইট ইজ বেৰিয়াৰ মেথড উইল প্ৰিভেণ্ট STD.